পাদু বুলি পাদা না যায়, পাদ আহি যায়। আসলে কবলৈ গলে মককেলর শেষ নাই, এনেকুৱা মককেলৰ কাৰণে সোশ্যাল মিডিয়া ডাঙৰ ডাঙৰ ইস্যু তল পৰি যায়। বিশেষকে মাজুলীর যে ঘটনা, আমার মেইন ইস্যু হব লাগিছিল মাজুলী দলং লাগে, কিন্তু মেইন ইস্যু হয়েছে হাফ প্যান্ট পিনি পরীক্ষা দিবলে যাওয়াটো মেইন ইস্যু হয়েছে সোশ্যাল মিডিয়াত। মাজুলী দলং লাগে মনত আছেনে আপোনালোকৰ মাজুলী এই ফেৰী দুর্ঘটনাটো মনত আছেনে? আপোনালোকৰ নন্দিতা শইকীয়াৰ হত্যাকাণ্ডটো সকলো পাহৰি গ'ল চাগে। এতিয়া সোশ্যাল মিডিয়াত এটাই কথা, হাফ প্যান্ট পিনি পরীক্ষা দিবলৈ অহা এজনী ছোৱালীৰ কথা। নন্দিতাৰ হত্যাকাণ্ডই হওক, এইবোৰ সব তল পৰিলে। এতিয়া কোনো ছ'চিয়েল মিডিয়া দিয়া নাই নন্দিতাৰ হত্যাকাৰীক ফাঁচি দিব লাগে, সকলোৱে পাহৰিলে, সকলোৱে পাহৰি গ'ল নন্দিতা হত্যাকাৰী। নন্দিতানো কোন আছিলে, নন্দিতা কোনে হত্যা কৰিছে, সকলো পাহৰি গ'ল। আমাৰ দাবী ক'ত গ'ল? নন্দিতা হত্যাকাৰীক ফাঁচি দিব লাগে, আজিও নন্দিতা ন্যায় পোৱা নাই। নন্দিতা হত্যাকাৰী আছে ক'ত? এতিয়া জেলত আছে নে ওলাই আহিলে নে কি কৰিলে? শাস্তি কি পালে? ফাষ্টেকৰ আদালতৰ কথা কোৱা হৈছিল, কি শাস্তি কি পালে? একো নাই। তাৰপিছত মাজুলী ইমান ডাঙৰ দুৰ্ঘটনা হ'ল, তাত ইমান মানুহ মৰিলে, ইমান মানুহ আঘাতপ্ৰাপ্ত হ'ল ফেৰী দুৰ্ঘটনা। সেই দুৰ্ঘটনাত সকলোৱে জাহাজৰ দাবী, সকলোৱে এখন জাহাজৰ দাবী কৰিছিলে, ভাল জাহাজ হ'ব লাগে মাজুলীত আৰু দলং সোনকালে নিৰ্মাণ কৰিব লাগে। সেইবোৰ ইছ্যু ক'ত গ'ল? ছ'চিয়েল মিডিয়াত সেইবোৰ ইছ্যু সম্পূৰ্ণৰূপে ধোৱা ঠাঙত উঠিল। এতিয়া ছ'চিয়েল মিডিয়াৰ মেইন ইছ্যু হ'ল হাফ পেণ্ট পিন্ধি পৰীক্ষা দিবলৈ যোৱা। মেনশ্যন কৰিলে মই কেনেকৈ জানিম যে শ্বৰ্টছ পিন্ধিব নালাগে? তে কৈছে এইটো কমন চেন্সৰ কথা, যদি ইমানটো নেজানা লাইফত কি কৰিবা? বাইদেউ আপোনাক ধন্যবাদ, আপুনি হাফ পেণ্ট পিন্ধি পৰীক্ষা দিবলৈ যোৱাৰ কাৰণে এই ডাঙৰ ডাঙৰ ইছ্যু কিছুমান তল পৰি গ'ল। ধন্যবাদ, ভাল টি আৰ পি পাইছে। এতিয়া আপোনাক ডাঙৰ ডাঙৰ নিউজ চেনেলে আপোনাৰ ইণ্টাৰভিউ ল'ব, আপুনি জনপ্ৰিয় হৈ যাব, ইনষ্টাগ্ৰামত 1000000 ফলোৱাৰ্ছ পাব, দুদিনমানৰ পিছত ইউটিউব চেনেল খুলিব, ইউটিউবাৰ হৈ যাব, জ্ঞান বিলাব, মজা বাইদেউ। দিছ ইজ এ টেলেণ্ট, আপোনাৰ টেলেণ্ট আছে, আমি কষ্ট কৰি নাপাওঁ, আপুনি হাফ পেণ্ট পিন্ধি পাই গ'ল, মজা। পাতিম অসমৰ মক্কেলামী গুৰু মিষ্টাৰ জে এছ বি, মিষ্টাৰ জ্যোতিষ শংকৰ ভৰালী, জ্যোতিষ শংকৰ ভৰালী অৰ্থাৎ জে এছ বি, চাদামপাৰী বুলি কয়, সেইটো মই নাজানো, জে এছ বি জে চি বি কিবা কিবি, ইয়াৰ নামৰ অৰ্থ বহুতে বহুত কয়। ইয়াক মই পাৰ্চনেলভাৱে লগ পাইছোঁ যোৰহাটত। জে এছ বি প্ৰথমতে মানুহটো ভালেই আছিলে। অসমৰ ইমৰাণ হাছমি, ই নকৰে কি, ই নকৰে কি সেইটো সোধক, সি জে এছ বিয়ে কৰে কি সেইটো নুসুধিব, নকৰে কি সেইটো সোধক। ই গাড়ী বনায়, গাড়ী বনায়, এক্টিং কৰে, ডাইৰেকশ্যন কৰে, কভাৰ ভিডিঅ' বনায়, গান গায়, মাল্টি টেলেণ্টেড মিষ্টাৰ জে এছ বি। মিষ্টাৰ জে এছ বি এটা গান শুনি লওক। বহুত চৰকাৰ হৈছে, বহুত সুন্দৰ গান, অসমৰ আকাশে বতাহে সিঁচৰিত হৈ আছে, এটা জনপ্ৰিয় গান, বহুত তেখেতৰ ভাল পাইছে, তেখেতৰ অন্ধভক্তসকলে ভাল পাইছে। অসমৰ সংগীতৰ কাৰণে ভাল দিন, ভাল কথা কম। কিমান সুন্দৰ গান দেখিছেনে, কিমান সুন্দৰ গান, ঠিকে আছে, মজা গান, এনেকুৱা গানেই আমাৰ ভৱিষ্যত। আপুনি ভাবিছে চাগে মই এইষাৰ কথা কিয় ক'লোঁ, মই পাগল নেকি? হয় মই পাগল, পাগল মই, মেণ্টেল এইটো নাই মোৰ, কিয় গম পাইছে নাই? আমি যদি এতিয়া লোকগীত বৰগীত গাওঁ, তাত আমাৰ ল'ৰাই বা ছোৱালীয়ে লোকগীত বা বৰগীত, পৰখীয়া গৰখীয়া গীতেই হওক, বনগীতেই হওক, এইবোৰ যদি গায় আপলোড কৰে ছ'চিয়েল মিডিয়াত, কোনো নাচায়, কমেণ্ট এটাও নিদিয়ে। কিন্তু জে এছ বিয়ে ইমান টেটুফালি পাগলগতে চিঞৰিলে, সেইটো কাৰণে লাইক কমেণ্ট চাব, সি এনেকুৱা ফকটীয়া গান বনাই যাব, কাৰণ আপোনালোকে ছাপোৰ্ট কৰি আছে। মানুহে গান, অভিনয় এইবোৰ কাৰ কাৰণে কোনে, ৰাইজৰ কাৰণে। আপোনালোকে কিমান ছাপোৰ্ট কৰিছে জে এছ বিক? আপুনি জে এছ বিৰ পেজখন বা ইউটিউব চেনেলটো গ'লে পাগল হৈ যাব, হাজাৰ হাজাৰ শ্বেয়াৰ, সেইবোৰ কোনে কৰিছে? আপোনালোকে গালি দিয়ে, আপোনালোকে শ্বেয়াৰ কৰে, কমেণ্ট চাব, কিমান লাইক চাব। কিন্তু আমি ভাল কিবা এটা ক'লে তাত কোনো নাহে চাবলৈ, ভাল কিবা এটা বনালে তাত গালি দিবলৈ আহে, ঠিক আছে? জে এছ বি মজা, আৰু বনাই যোৱা। আৰু কিছুমান আজিকালি মককেল ওলাইছে, দিনৰ দিনটো মোবাইলটো এনেকৈ ওলটাকে লয় আৰু মানুহক মটিভেশ্যন দিবলৈ যায়, পদা নাযায়, পদা ওলাই যায়,
বেছিকে পদা হলে হাগা ওলাই যায় নেকি এইবোৰ কিবা কিবি গাই থাকে এনেকুৱা মক্কেলামি মোটিভেশন আপোনালোকে আগতে শুনা নাই চাগে শুনি লওক পাদু বুলি পাদা না যায় পাদ আহি যায় বেছি সময় ৰাখি থৈ জোৰকৈ পাদটো মাৰি দিলে পাদৰ লগত গুৰ যায় কাহাঁছে আতি শুনিলে ইমান ডাঙৰ মটিভেশ্যন দিছে আপোনালোকৰ লাইফ সলনি হৈ যাব এইবোৰৰ যদি আপুনি মটিভেশ্যন লয় লাইফ সলনি হৈ যাব আৰু আপোনাৰ মা দেউতাই আপোনাৰ ঘৰৰ পৰা উলিয়াই খেদি দিব এইবোৰ লাইফত মটিভেশ্যন নল'ব ভাল কাম কৰক এইবোৰ হাগা পাদা মটিভেশ্যন ক'তো শুনাও নাই দেখাও নাই এই মূৰ্খ চবে মেইন সিহঁতৰ গুৰু কোন গম পাইছে নে জি এছ পি এইবোৰ অসমত জি এছ পি আৰম্ভ কৰিছিলে এতিয়া কাঠফুলাৰ দৰে বাঢ়ি গৈ আছে দুটামানে কৈছিলে মোক দুটামানে কমেণ্ট কৰিছে মই বোলে ৰোষ্ট কৰিব নাজানো হয় বাই মই ৰোষ্ট কৰিব নাজানো নহয় তহঁতি মোক শিকাই দিবি ঠিক আছে শিকাই দিবি হয় মই গালি দিব নোৱাৰোঁ মক্কেল কিছুমানে কওঁতে গালি পাৰিব নোৱাৰোঁ আৰু গালি মানে ৰোষ্ট নহয় ঠিক আছে গালি মানে ৰোষ্ট নহয় কাজিয়া আৰু ৰোষ্ট দুইটা ধেমা দুইটা বেলেগ বস্তু পাৰ্থক্য আছে ৰোষ্ট হ'ল হাস্যকৰভাৱে মনোৰঞ্জনভাৱে মানুহক হঁহুৱাই কিবা এটা সমালোচনা কৰা ৰোষ্ট সেইটো ৰোষ্ট কৰিছে কিবা এটা টপিক ঠিক আছে তাৰ পাৰ্চনেল লাইফত এটেক কৰাটো ৰোষ্ট নকয় আমাৰ অসমৰ ৰোষ্টৰ সংজ্ঞাই বদলি কৰি দিলে কিছুমান ৰোষ্টাৰে আপোনাৰ গণ্য মান্য জনা শুনা ৰোষ্টাৰে এতিয়া ৰোষ্ট বনাবলৈ গ'লে ক'ব গালি লাগিব ঠিক আছে ৰোষ্ট বনালে গালি লাগিবলৈ নচলে যেনে মাংস বনালে মছলা লাগিবই ৰোষ্ট বনালে গালি লাগিবই ৰোষ্টত গালিটো মছলা সেইবোৰ কিছুমান চিন্তা এইবোৰ আঁতৰাব হ'ল ৰোষ্ট মানে ধেমালি কোনো মছলা নহয় ঠিক আছে আৰু আপোনালোকে যে কিছুমানে ৰোষ্ট দেখে এতিয়া পূৰ্বালী আৰু বিকাশ আমিনীয়ে হওক বিকাশে পূৰ্বালীক ৰোষ্ট কৰিলে দুইটাই লগ কৰি চেল্ফি তুলিলে ঠিক আছে সেইকাৰণে আপোনালোকৰ কোনে কাক ৰোষ্ট কৰি থাকে আপোনালোকে মাজত গৈ এনেই নমৰিব পাৰে এইবোৰ চব ঠেক হয় আপুনি ভাবে নেকি ৰোষ্ট এজনে আনজনে যে ৰোষ্ট কৰে সিহঁতৰ মাজত ডাঙৰ কাজিয়া আছে মাৰপিট মুখ চুখ ভাঙি দিব লগ ক'লে ভাবে নেকি অলপ ফেক হয় ভাই এইবোৰ কলত ছিষ্টেম হয় আপোনালোকৰ বুৰ্গ বনোৱা এটা ছিষ্টেম আৰু কথা পাতি কিয় বলা রাখে সাবান কাক ফেকা হওয়া জুঠা বাট্টা মিস্ত্রি মে থাপ্পড় খানে বলা দীপক কালাল কে বলা তু এসা ঘোষা লগাও না তেরি মা কে আকা লাগা থোড়া সা হ্যা তুম দিমাগ সে কুছ কাম লে ঠিক হ্যা তেরা ইহাঁ পে তার পাগল খানা কি তুঝে জরুরত হ্যা তু ইহাঁ মে মেরা নাম মেনশন ও মনু বিকোমিয়া দেউরী আরে সালে তু কে ভিডিও বানাতা হে গাইস গাইস আবি ইহাঁ পে বহুত বারিশ হে মেরে ঘর মে বহুত ছোটা বাচ্চা লোক হে মে আপকো বাতানা চাহতা হু আরে ও সালে কিউ অরুণাচল প্রদেশ কা নাম খারাপ কর রহা হ্যা আর এসে মুহ ফাড় ফাড় কে ভিডিও বানা রহা হ্যা तेरे मुंह में दिया है क्या किसने साले नेक्स्ट टाइम अगर तूने वीडियो बनाया तो मैं अरुणाचल प्रदेश में आके वो जीरो में लेके जाऊंगा तुझे और तेरी ऐसी धुलाई करूंगा चल निकल बड़ा आया मोनू देवरी चल मोनू बिकोमिया देवरी मोनू बिकोमिया देवरी और दीपक कालाल जो काजियाखन सेखन काजियो फेक क्यों कम बेसन क्यों फेक बोले कोलो ठीक আছে মনু বিকোমিয়া দেউৰীয়ে আমাৰ নর্থ ইষ্টৰ ৰিপ্ৰেজেন্ট কৰি কাম কৰি আছে ঠিক আছে মানি লৈছোঁ ভাল কাম কৰিছে ঠিক আছে কিন্তু দীপক কালালৰ লগত যিখন কাজিয়া একেটা টাইমতে দুটা লাইভত আহে মনু দেউৰীয়ে মনু বিকোমিয়া দেউৰীয়ে আগদিনা আপডেট দিয়ে যে কাইলৈ 5:00 বজাত দীপক কালালৰ লগত মই ইনষ্টাগ্ৰামত লাইভ আহিম যদি তাহাঁতৰ মাজত ডাঙৰ কাজিয়া হৈছে ঠিক আছে কাজিয়া হওঁতে সিহঁতে কেনেকৈ গম পালে যে সি 5:00 বজাত লাইভ আহিব আৰু লাইভত জইন কৰিব লাগে ন এইবোৰ আপোনালোকক মূৰ্খ বনোৱাৰ এটা এটা ফৰ্মুলা আপুনি মূৰ্খ হ'ল মই মূৰ্খ হ'লোঁ ঠিক আছে মই প্ৰথমতে ভাবিছিলোঁ কাজিয়াখন সঁচা নেকি পিছত গম পালোঁ কাজিয়াখন ফেক হয় এখন মুখা পিন্ধে কাজিয়া চ' এইবোৰত নুসুমাব এইবোৰ চব ফেক হয় কাৰণ আপুনি স্ক্ৰীণতহে দেখি আছে আপুনি টিভিত আপোনাক মই এটা সৰু উদাহৰণ দিছোঁ টিভিত দেখি টিভিত চাই আছে চিনেমাখন চিনেমা কাহিনীটো সঁচা জগত ঠিক সেইদৰে ইউটিউবৰ চব ভিডিঅ' বা কাজিয়া সঁচা নহয় একদম সঁচা নহয় তাহাঁতেও কাজিয়াত তাহাঁতে এই ভিডিঅ' কলত সকলোকে ৰাজহুৱাকৈ কাজিয়া নালাগে ঠিক আছে সেইবোৰ ইয়াত আৰু কাজিয়াৰ লগতে চাবচোন এফালে দীপক কালালৰ ফেন আহিছে এফালে মনুৰ ফেন আহিছে দুইজনৰ ফলোৱাৰ্ছ কিমান বাঢ়িছে চাবচোন দুইজনৰে লাভ হৈছে আপোনাৰ পৰা মোৰ একো লাভ নহ'লে কিন্তু সেই কাজিয়াত সোমাই তাহাঁতকেইটাই মহাভাৰত কৰে কি কৰে কৰি থাকক কিন্তু এইটো এটা ফেক হয় আপোনালোকক কৈ দিছোঁ এই ফেক কাজিয়াৰ মাজত নুসুমাব ঠিক আছে এইবোৰ মানুহক কেনেকৈ বুৰ্বক বনাই ছাবস্ক্ৰাইবাৰ গোটোৱাৰ টেকনিক ঠিক আছে আমাৰ কথা বিশ্বাস নকৰে আপোনালোকে চব শ্বেয়াৰ কৰক ছাপৰ্ট কৰক এনেকৈয়ে মোৰ সেইটোৱেই ষ্টাইল মই এনেকৈয়ে ভিডিঅ' বনাই যাওঁ
লাইক করিলে করব নকলে নাই যেখানে সচা যেখানে ফেক মানে বনায় যাম কই যাম কোনো বেয়া পেলে পাক মোর কি যায় নে কি কয় সো আজি ভিডিওটি ইমানে লাইক করব কমেন্ট করব আর বহুত বেশি শেয়ার করে দিব মানে জানো আপনাদের শেয়ার করব আর লাইক কমেন্ট করবলে ইমান কিয় কষ্ট আপনাদের মানে কষ্টটা কিয় লাইক করে দিয়ক না লাইক করক আর একলা সালে করে দিয়ক না আর নতুনকে যদি চাই আছে সাবস্ক্রাইব করে দিব অল্প সাবস্ক্রাইব করলে অল্প আমি সাহস পাও আর ভিডিও বনাবলে সো আপনার কোথাও সাবস্ক্রাইব করে দিব অল্প ঠিক আছে